ধুবুৰী জিলাৰ কাৰণে নিৰ্বাচনৰ পূৰ্বে এটা সুখবৰ বুলি ক'ব লাগিব, কাৰণ দীৰ্ঘদিনৰ অপেক্ষা আছিল। দীৰ্ঘদিনৰ পৰা ধুবুৰীত এই ৰাষ্ট্ৰীয় ঘাইপথটো নিৰ্মাণ বা ইয়াৰ বাইপাছটো নিৰ্মাণৰ কাৰণে দাবী উত্থাপন হৈ আছিল, আৰু ইয়াৰ যিটো চৰকাৰী যিটো প্ৰক্ৰিয়া আছিল, যি ছাৰ্ভে বা ইয়াৰ কম্পেনচেশ্যন দিয়া, যিটো লেণ্ড কম্পেনচেশ্যন দিয়া, সেই প্ৰক্ৰিয়াসমূহ চলি আছিল। আৰু তাৰ মাজতে এই 421.15 কোটি টকা যি কালি যিটো ঘোষণা হ'ল, আৰু 9.61 কিলোমিটাৰ পথ যি নিৰ্মাণ হ'ব, সেই পথ নিৰ্মাণে কিন্তু এই অঞ্চলৰ আচলতে যোগাযোগ ব্যৱস্থাৰ ক্ষেত্ৰত এক নৱজাগৰণ সৃষ্টি কৰিব। কাৰণ আমি এইটো ক'ব লাগিব, কাৰণ যিটো NH31 অল্ড, যিটো বৰ্তমানে NH17 নাম লৈছে, নেশ্যনেল হাইৱে 17, আৰু এই নেশ্যনেল হাইৱে 17 হৈছে উত্তৰ পূৰ্বাঞ্চলৰ যোগাযোগৰ, যদি আমি শ্ৰীৰামপুৰ বাদ দি পেলাই ছাগলীয়া গেটেদি সোমাই আহোঁ, তেতিয়া যোগাযোগৰ মূল এইটো পইণ্ট। আৰু এই যে NH বাইপাছটো হ'ব, ইয়াৰ কাৰণে কিন্তু উপকৃত হ'ব বহু অঞ্চল, লগতে ৰূপচি এয়াৰপৰ্টৰ চিধা চিধি সংযোগ হ'ব। আৰু এই সমগ্ৰ বাইপাছটো হৈ যোৱাৰ পিছত গৌৰীপুৰ চহৰৰ ভিতৰত যেতিয়া নেশ্যনেল হাইৱেটো সোমাই যায়, তেতিয়া যে যানজঁটৰ সৃষ্টি হয়, দীৰ্ঘ সময় মানুহৰ অসুবিধাৰ সৃষ্টি হয়, যিটো দীৰ্ঘ যানজঁটৰ সৃষ্টি হয়, এই যানজঁটৰ সমস্যা কমি যাব, দুৰ্ঘটনা হ্ৰাস পাব। আৰু এই বাইপাছটো হৈ যোৱাৰ পিছত পৰৱৰ্তী সময়ত কিন্তু এই দেখা যাব যে পশ্চিমবংগৰ পৰা বা উত্তৰবংগৰ পৰা যিখিনি মানুহ গুৱাহাটী বা শিলিগুৰিৰ পৰা গুৱাহাটীলৈ যিখিনি মানুহ যোগাযোগ কৰে, তেওঁলোকৰ ক্ষেত্ৰত পথ সুচল হ'ব আৰু তেওঁলোকৰ যানজঁটৰ সমস্যা হ্ৰাস পাব, আৰু কম সময়ৰ ভিতৰত গুৱাহাটীলৈ পোৱাৰ ক্ষেত্ৰত সুবিধা হ'ব। কেৱল মাত্ৰ পশ্চিমবংগ উত্তৰবংগ নহয়, যদি আমি ক'ব যাওঁ ধুবুৰী জিলাৰ গোলকগঞ্জ, আগমনী, ছাগলীয়া ইত্যাদি অঞ্চলৰ মানুহে যেতিয়া গুৱাহাটীলৈ যায়, তেতিয়া গৌৰীপুৰ চহৰৰ মাজেদি সোমাই যাব লাগে, তাৰ কাৰণে কিন্তু তেওঁলোকে যথেষ্ট সময় ব্যয় হয়। এতিয়া সেই সময় ব্যয় নহ'ব, এই পথ নিৰ্মাণ হৈ গ'লে তেওঁলোকৰ সময় বহুখিনি বাঁচিব, লাঘৱ হ'ব। এক কথাত ক'ব লাগিলে তেওঁলোকৰ নেশ্যনেল হাইৱেটো বহুখিনি শ্বৰ্টেজ হৈ যাব, আৰু তেওঁলোকে যানজঁট মুক্তভাৱে এই 4-lane নেশ্যনেল হাইৱেদি তেওঁলোকে ওলাই যাব পাৰিব গুৱাহাটীৰ ফালে। ধুবুৰী জিলাৰ কাৰণে নিৰ্বাচনৰ পূৰ্বে এটা সুখবৰ বুলি ক'ব লাগিব, কাৰণ দীৰ্ঘদিনৰ অপেক্ষা আছিল। দীৰ্ঘদিনৰ পৰা ধুবুৰীত এই ৰাষ্ট্ৰীয় ঘাইপথটো নিৰ্মাণ বা ইয়াৰ বাইপাছটো নিৰ্মাণৰ কাৰণে দাবী উত্থাপন হৈ আছিল, আৰু ইয়াৰ যিটো চৰকাৰী যিটো প্ৰক্ৰিয়া আছিল, যি ছাৰ্ভে বা ইয়াৰ কম্পেনচেশ্যন দিয়া, যিটো লেণ্ড কম্পেনচেশ্যন দিয়া, সেই প্ৰক্ৰিয়াসমূহ চলি আছিল। আৰু তাৰ মাজতে এই 421.15 কোটি টকা যি কালি যিটো ঘোষণা হ'ল, আৰু 9.61 কিলোমিটাৰ পথ যি নিৰ্মাণ হ'ব, সেই পথ নিৰ্মাণে কিন্তু এই অঞ্চলৰ আচলতে যোগাযোগ ব্যৱস্থাৰ ক্ষেত্ৰত এক নৱজাগৰণ সৃষ্টি কৰিব। কাৰণ আমি এইটো ক'ব লাগিব, কাৰণ যিটো NH31 অল্ড, যিটো বৰ্তমানে NH17 নাম লৈছে, নেশ্যনেল হাইৱে 17, আৰু এই নেশ্যনেল হাইৱে 17 হৈছে উত্তৰ পূৰ্বাঞ্চলৰ যোগাযোগৰ, যদি আমি শ্ৰীৰামপুৰ বাদ দি পেলাই ছাগলীয়া গেটেদি সোমাই আহোঁ, তেতিয়া যোগাযোগৰ মূল এইটো পইণ্ট। আৰু এই যে NH বাইপাছটো হ'ব, ইয়াৰ কাৰণে কিন্তু উপকৃত হ'ব বহু অঞ্চল, লগতে ৰূপচি এয়াৰপৰ্টৰ চিধা চিধি সংযোগ হ'ব। আৰু এই সমগ্ৰ বাইপাছটো হৈ যোৱাৰ পিছত গৌৰীপুৰ চহৰৰ ভিতৰত যেতিয়া নেশ্যনেল হাইৱেটো সোমাই যায়, তেতিয়া যে যানজঁটৰ সৃষ্টি হয়, দীৰ্ঘ সময় মানুহৰ অসুবিধাৰ সৃষ্টি হয়, যিটো দীৰ্ঘ যানজঁটৰ সৃষ্টি হয়, এই যানজঁটৰ সমস্যা কমি যাব, দুৰ্ঘটনা হ্ৰাস পাব। আৰু এই বাইপাছটো হৈ যোৱাৰ পিছত পৰৱৰ্তী সময়ত কিন্তু এই দেখা যাব যে পশ্চিমবংগৰ পৰা বা উত্তৰবংগৰ পৰা যিখিনি মানুহ গুৱাহাটী বা শিলিগুৰিৰ পৰা গুৱাহাটীলৈ যিখিনি মানুহ যোগাযোগ কৰে, তেওঁলোকৰ ক্ষেত্ৰত পথ সুচল হ'ব, আৰু তেওঁলোকৰ যি যানজঁটৰ সমস্যা হ্ৰাস পাব, আৰু কম সময়ৰ ভিতৰত গুৱাহাটীলৈ পোৱাৰ ক্ষেত্ৰত সুবিধা হ'ব। কেৱল মাত্ৰ পশ্চিমবংগ উত্তৰবংগ নহয়, যদি আমি ক'ব যাওঁ ধুবুৰী জিলাৰ গোলকগঞ্জ, আগমনী, ছাগলীয়া ইত্যাদি অঞ্চলৰ মানুহে যেতিয়া গুৱাহাটীলৈ যায়, তেতিয়া গৌৰীপুৰ চহৰৰ মাজেদি সোমাই যাব লাগে, তাৰ কাৰণে কিন্তু তেওঁলোকে যথেষ্ট সময় ব্যয় হয়। এতিয়া সেই সময় ব্যয় নহ'ব, এই পথ নিৰ্মাণ হৈ গ'লে তেওঁলোকৰ সময় বহুখিনি বাঁচিব, লাঘৱ হ'ব। এক কথাত ক'ব লাগিলে তেওঁলোকৰ নেশ্যনেল হাইৱেটো বহুখিনি শ্বৰ্টেজ হৈ যাব, আৰু তেওঁলোকে যানজঁট মুক্তভাৱে এই 4-lane নেশ্যনেল হাইৱেদি তেওঁলোকে ওলাই যাব পাৰিব গুৱাহাটীৰ ফালে।